মানুহকেইটা কিন্তু আহিলে অপকাৰ আপুনি চাব বাৰু সন্দেহ এইকেইটা খোজ খোজকৰি মানুহকেইটা আহি আছে বৰ ভাল আগত 8 বছৰমানৰ আগতে পৰা আহিছিলে বুজিছা নাই তেতিয়া তেনেকৈ মানুহ আহিছিলে একদম মানে জাষ্ট সেইটো গৈ ইয়াত মানুহ তাৰপিছত ঘপকৈ ঘূৰি পেলাই এটাক ঠেকেচি পেলালে নহয় খতম মোৰ নাম মৰি গ'ল বুলি ভাবিছিলে বহুত দেৰি পৰি আছে পথাৰত কি যাই কোন সি গৈ এটা নি যোৱা হ'ল এটা খোলে অঁ গৰু এজনী মাৰিলে মানে নিষ্ঠুৰ হত্যা বুলি ক'ব লাগিব পেটাত মাৰি গৰুজনী মানে উঠিব নোৱাৰা কৰি দিলে মানে এতিয়া তাক চিকিৎসা বা ওচৰত কিবা এটা হেৰি কৰিবলৈ কি কৰিব কি ইয়াক কিন্তু বৰ ভাল জানেই পাইছো আৰু ইহঁতেও আগে আগেহে গৈ আছে তাৰ মহকিটাও আগে আগেহে গৈ আছে ভাল লাগিছে বেছি এতিয়া কিন্তু